উতলা ফাগুন ফাগুনে করিলে পৃথিবী রঙিন পৃথিবীখন কেনে বাৰু এবাৰ ভাবি চাইছোনে আমি মানুহৰ কথাহে ভাবো এবাৰ পৃথিবীৰ কথা বা পৃথিবীৰ পৰিবেশৰ কথা ভাবিছোনে বাৰু নিশ্চয় কবি সমাজে অথবা সাংস্কৃতিক কর্মীসকলে বছৰত এবাৰ হলেও অনুভৱ কৰে পৃথিবীখন সচাই মিনন্দিয়া ঈশ্বৰৰ সৃষ্টিত পৃথিবী আজি অনুভৱী ৰঙীন এই ৰঙত আত্মবিভোৰ হওঁ আমি সেয়ে চাগে ফাগুনে মতলীয়া হৈ আহিছে ফাগুনৰ বলিয়া বতাহে মানুহৰ মন উতলা কৰি তোলে ফাগুনে মানুহৰ মনবোৰ উতনুৱা কৰি তোলে পমুৱা তোলাৰ দৰে মনবোৰ ৰঙীন কৰি তোলে নানা ৰঙী শিমলু মদাৰ পলাশ ফুলে উতনুৱা কৰি তোলে চৰাই চিৰিকটি আৰু মানুহৰ মন ফাগুনে জাননি দিয়ে গৰিবিহৰ লঠঙা ধৰণীৰ কথা সেয়ে হয়তো প্ৰেমিক কবিয়ে লিখিছে তুমি আহিবা মদাৰ শিমলু ফুলৰ দৰে ৰঙীন মন লৈ আনন্দত মতলীয়া হৈ ৰৈ থাকিম পলাশী মন লৈ হয় ফাগুনৰ বতৰত পলাশ মদাৰ শিমলু ৰঙীন কৰি ৰাখে আমাৰ পৃথিৱী আৰু আমাৰ মনবোৰ সকলোকে মন পৰখাই তোলে নানা ৰঙী শিমলু মদাৰ পলাশ শিমলু পলাশ আৰু মদাৰৰ ৰং দেখি ধমকি লৈ অনেক আতৰুৱাই এয়াই বিনন্দীয়া পৃথিৱী এয়াই ফাগুন।